বৃদ্ধি হৈছে কাৰণ কিয় আমি জোৱাকালিৰ দিনটোত দেখিছিলোঁ যে ৰাজীৱ ভৱনত তিনিও গৰাকী বিজয় প্ৰাৰ্থী যদি গৌৰৱ গগৈ জুৰহাটত নগাঁৱত পদ্যুত বৰদলৈ আৰু ধুবুৰীত ৰকিবুল হোসেন তিনিওজনৰ লগতে তেতিয়া তাত তেওঁলোকৰ এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰা আৰু বিৰোধী দলপতি দেৱৰ শইকীয়াই তেওঁলোকক আদৰি আনিছিলে আৰু ৰাজীৱ ভৱনত যিধৰণে উষ্ণ আদৰণি জনাইছিলে আৰু সেই সময়তে এজনৰ পিছত আনজনে ভাষণ দিছিলে প্ৰথমতে ভাষণ দিছিলে ভূপেন কুমাৰ বৰাই তাৰপিছত ৰকিবুল হোসেনে ভাষণ দিছিলে আৰু ৰকিবুল হোসেনে তাৰপিছত পদ্যুত বৰদলৈ দেৱব্ৰত শইকীয়া আৰু গৌৰৱ গগৈ কিন্তু গৌৰৱ গগৈ নিজৰ ভাষণত তেওঁ নিজে এটা খুব গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে এই আমি লিখিছোঁ যে অসমৰ দায়িত্ব বিচাৰিছে গৌৰৱ গগৈয়ে এইটো এনেধৰণৰ কথা যে গৌৰৱ গগৈ বৰ্তমান সময়ত লোকসভাৰ উপদলপতি হৈ আছে আৰু তেওঁ সমষ্টিটো দুবাৰ 2014 চনত আৰু 2019 চনত তেওঁ কলিয়াবৰৰ পৰা জয়লাভ কৰিছিলে কিন্তু কলিয়াবৰ আসনখন যিহেতু ডিলিমিটেশ্যনত কলিয়াবৰ নামটো বিলুপ্তি ঘটাই কাজিৰঙা সমষ্টি কৰি দিছে আৰু তেওঁৰ যিবিলাক চাৰিটা সমষ্টি আছিলে ধিং বটদ্ৰৱা আৰু ৰূপহীঘাট চামগুৰি এই সমষ্টিবিলাক নগাঁৱৰ লগত সোমোৱাই দিছিলে আৰু তেওঁৰ বাকী যিখিনি সমষ্টি আছিলে ধৰক কলিয়াবৰ বোকাখাত এই সমষ্টিবিলাক তেওঁৰ বাকী গোলাঘাট জিলাৰ সমষ্টি এই সমষ্টিবিলাকৰ লগত আকৌ ইফালে যমুনা মুখ হুজাই লামডিং এইবোৰ লগাই এটা কাজিৰঙা সমষ্টি নাম দিছিলে গতিকে সেইকাৰণে গৌৰৱ গগৈয়ে কিছু তেওঁ অগ্নি পৰীক্ষাৰ সন্মুখীন হ'বলগীয়া হৈছিলে যে তেওঁ কাজিৰঙা সমষ্টিত খেলিব নে নগাঁৱত খেলিব নে যোৰহাটত খেলিব কিন্তু তেওঁলোকৰ হাইকমাণ্ডে এটা চূড়ান্ত সিদ্ধান্ত ল'লে যে তেওঁ যোৰহাটত য'ত নেকি তেওঁৰ পিতৃ প্ৰয়াত তৰুণ গগৈ তেখেত মুখ্যমন্ত্ৰীও আছিলে সাংসদো আছিলে কেন্দ্ৰীয় মন্ত্ৰীও আছিলে আৰু তেখেতে যোৰহাটৰ পৰা সাংসদো আছিলে কলিয়াবৰৰ সাংসদ আছিলে আৰু তেওঁ মাৰ্ঘেৰিটাৰ বিধায়ক আছিলে তিতাবৰৰ বিধায়ক আছিলে গতিকে গৌৰৱ গগৈয়ে দেউতা তৰুণ গগৈ পদাংক অনুসৰণ কৰি এটা ৰিক্স ল'লে যে মই যোৰহাটলৈ যাম যোৰহাটৰ পৰা নিৰ্বাচন খেলিম কিন্তু তেওঁক যোৰহাটৰ আটাইকেইটা সমষ্টিৰ ইমান সুন্দৰকৈ সকলোৱে তেওঁক লিড দিলে মামৰা সমষ্টিত য'ত নেকি যোগেন মহান মন্ত্ৰী হৈ আছে সেই সমষ্টিটোৰ পৰা গৌৰৱ গগৈ লিড পাইছে তাৰ ওচৰৰে ধৰ্মেশ্বৰ কোঁৱৰ বিধায়ক তাতোকৈ ডাঙৰ কথা তপন গগৈ ঘৰ সোণাৰী সমষ্টিৰ পৰা এটা ভাল লিড পাইছে হেনচাম তাৰপিছত ডিমু য'ত নেকি সুশান্ত বৰগোহাঁই সেই সমষ্টিটোৰ পৰা বিধায়ক সেই সমষ্টিটোত লিড পাইছে ডিমু সমষ্টি এটা সময়ত থাওৰা সমষ্টিৰ নাম আছিলে তাৰ পৰা শিৱসাগৰ য'ত অখিল গগৈ বিধায়ক তাতো এটা ডাঙৰ লিড পাইছে আৰু এটা একেবাৰে সামান্য লিড পাইছে নাজিৰা য'ত নেকি দেৱব্ৰত শইকীয়া পাইছে লিড পাইছে কিন্তু গৌৰৱ গগৈ তাৰপিছত যদি তিতাবৰতো তেওঁলোকৰ হোমগ্ৰাউণ্ড বুলি ক'লে ভুল নহয় তাৰ পৰা দেউতাক বিধায়ক আছিলে তাৰপিছত সেই সমষ্টিটোৰ পৰা ভাস্কৰ বৰুৱা এতিয়া বিধায়ক হৈ আছে গতিকে তিতাবৰত এটা লিড পাইছে তাৰপিছত তিয়কত আজিৰ দিনত তাত কংগ্ৰেছৰ মেম্বৰ গগৈ ঢুকোৱাৰ পিছত কোনো ভাল তেনেকুৱা ধৰণৰ এম এল এ বা তেনেকুৱা লিডাৰ তেওঁলোকৰ নাই আৰু গৌৰৱ গগৈ নিজে কৈছে অভিভাৱক নোহোৱাকৈ এইবোৰ সমষ্টিত মই লিড ল'লোঁ এয়া ৰাইজৰ জয় বুলি কৈছে তিয়কত লিড পালে মৰিয়নীত য'ত ৰূপজ্যোতি কুৰ্মী বিধায়ক হৈ আছে তেওঁ বিভিন্ন সময়ত গৌৰৱ গগৈ তুচ্ছত আছিলে কৰিছিলে যে গৌৰৱ গগৈ ৱাৰ্ড মেম্বাৰ হোৱাৰ যোগ্যতা নাই বা গৌৰৱ গগৈ হাৰিব এই ধৰণৰ যি মন্তব্য কৰিছিলে তাত কিন্তু এটা ভাল লিড পালে গৌৰৱ গগৈ আৰু গৌৰৱ গগৈ সেইবাবে কৈছে যে তিতাবৰ হওক বা আজি যোৰহাট সদৰ সমষ্টিটো হওক মৰিয়নী তিয়কৰ পৰা শিৱসাগৰৰ পৰা যদি নাজিৰাৰ পৰা যদি আপুনি মাহমৰা বা সোণাৰী বা ডিমু এই গোটেই সমষ্টিবিলাকত অভিভাৱক নোহোৱাকৈ গৌৰৱ গগৈ জয়লাভ কৰিছিলে আপুনি চাওক এই যোৱা লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আজি বিজেপিয়ে কংগ্ৰেছৰ কেইবাজনো নেতাক তেওঁলোকক লৈ গৈছিলে মই ৰূপজ্যোতি কুৰ্মীৰ কথা ক'লোঁ বা সুশান্তৰ কথা ক'লোঁ থাওৰা সমষ্টিৰ বিধায়ক তেওঁলোকক লৈ গ'ল প্ৰথম পৰ্যায়ত তাৰপিছত ছেকেণ্ড পৰ্যায়ত লৈ যোৱা হ'ল অংকিতা দত্তক লৈ গ'ল আমগুৰিৰ পৰা তাৰপিছত লৈ গ'ল ৰাণা গোস্বামীক তাৰপিছত লৈ গ'ল সুৰুজ দিহিঙীয়া আছিলে বিগত নিৰ্বাচনৰ মাহমৰা কংগ্ৰেছৰ কেণ্ডিডেট ৰাণা গোস্বামী আছিল বিগত নিৰ্বাচনৰ যোৰহাটৰ কংগ্ৰেছ কেণ্ডিডেট অংকিতা দত্ত আছিলে বিগত নিৰ্বাচনৰ বিধানসভাৰ আমগুৰিৰ কেণ্ডিডেট আৰু এই তিনিওজনে কেণ্ডিডেট ৰাণা গোস্বামী আছিলে দলৰ এ পি চি চিৰ ৱৰ্কিং প্ৰেচিডেণ্ট কিন্তু তাৰপিছতো চাওক ৰাইজে কেনেকৈ সিদ্ধান্ত ল'লে যে হিলদোল ভাঙি গৌৰৱ গগৈক ভোট দিলে আৰু মাত্ৰ মাজুলীত কেইটামান ভোটত পিছ পৰিছিলে কিন্তু গৌৰৱ গগৈয়ে কালি ইমান ধুনীয়া এটা ইণ্টাৰভিউ দিলে যে মাজুলীলৈ গ'লে মোৰ মনটো ভাল লাগে আৰু অনাগত দিনত তেওঁ হাইকমাণ্ডক এটা আবেদন জনাইছে যে মই বিভিন্ন ধৰণে চি ডব্লিউ চি মিটিঙত থাকিব লাগে মই কংগ্ৰেছৰ লোকসভাৰ উপদলপতি হিচাপে থাকিব লাগে বা মই বিভিন্ন ষ্টেটৰ ৰাজস্থানৰে হওক মই অবজাৰ্ভাৰ হিচাপে থাকিব লাগে গতিকে তেওঁ কৈছে যে মই এ আই চি চিৰ মই হাইকমাণ্ডক ৰাহুল গান্ধী জিতেন্দ্ৰ সিং মই সকলোকে অনুৰোধ জনাইছোঁ যে মোক এই গোটেই দায়িত্ববিলাক কাটি দিয়ক মোক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতিও নালাগে কিন্তু মোক অসমত দুটা বছৰ কাম কৰিবলৈ দিয়ক মোক শদিয়াৰ পৰা ধুবুৰী বৰাকৰ পৰা ব্ৰহ্মপুত্ৰত মোক কাম কৰিবলৈ দিয়ক মোৰ লক্ষ্য হ'ল আমাৰ লক্ষ্য হ'ল 2026 চনৰ বিধানসভা নিৰ্বাচন গতিকে তেওঁ এই যিটো মন্তব্য দিছিলে একো তাৎপৰ্যপূৰ্ণ মন্তব্য দিছিলে তেওঁ কৈছিলে যে মই মাজুলীত অকণমান লিড কম পাইছোঁ কিন্তু মাজুলীলৈ গ'লে মোৰ মনটো ভাল লাগি যায়
বাকি আমি কেনে ধৰণে বাকি সমষ্টিবিলাকত লিড পাইছিলো গৰে এনে ধৰণে আমি আগন্তুক 2026 চনৰ কাৰণে আমি আগবাঢ়ি যাব বিচাৰো আৰু তেওঁৰ সমান্তৰালকৈ ভূপেন কুমাৰ বৰাই কৈছিল যে ৰাজীৱ ভৱনৰ পৰা জনতা ভৱন বেছি দূৰ নহয় ঐক্যবদ্ধভাৱে কংগ্ৰেছে আগবাঢ়িলে তেওঁলোকে 26ত দিশপুৰৰ মস্তক দখল কৰিব পাৰিব বুলি ভূপেন কুমাৰ বৰাই জনাইছিলে ৰকিবুল হোসেনে তেওঁ কৈছিলে যে মই মুখ্যমন্ত্ৰীৰ জালত ভৰি দিব বিচৰা নাই মুখ্যমন্ত্ৰীয়ে এদিন আগত মোক ক'লে যে ভাৰতবৰ্ষৰ ভিতৰত সৰ্বাধিক ভোটত জয়লাভ কৰাৰ কাৰণে মই নায়ক আৰু পিছদিনাখন মোক ক'লে যে মই অশনি সংকেত এই ক্ষেত্ৰত তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ৰকিবুল হোসেনে কৈছিলে যে মই ভাৰতবৰ্ষৰ ভিতৰত সৰ্বাধিক ভোটত দহ লাখ বাৰ হাজাৰ ভোটত মই জয়লাভ কৰাৰ বাবে মোক যি হিৰ' বনাইছে এই হিৰ' মোক চাৰ্টিফিকেট মোক মুখ্যমন্ত্ৰী দিব নালাগে তেওঁ মোক তোষামোদ কৰি আমাৰ দলৰ মাজত মোক এক ষড়যন্ত্ৰ কৰিব বিচাৰিছে সেইবাবে মই তেওঁৰ জালত ভৰি দিবলৈ বিচৰা নাই আমি এনেকুৱা জাল গুঠিম যিখন জালত হিমন্তৰ দুইখন ভৰি সেই জালত পৰিব আৰু তেওঁ যৎপট খাই তেওঁৰ চৰকাৰৰ পতন হ'ব আৰু তাৰপিছতে তেওঁ কৈছিলে যে মোক যেনেধৰণে ক'লে যে মই জয়লাভ কৰাটো অশনি সংকেত এদিন পিছত ৰকিবুল হোসেনে কৈছিলে হিমন্ত বিশ্ব শৰ্মাহে অসমৰ কাৰণে অশনি সংকেত তাৰপিছত বৈদ্যুৎ বৰদলৈ ক'লে বৈদ্যুৎ বৰদলৈ আৰু ৰকিবুল হোসেনে তেওঁ যি আজিলৈকে জীৱনত কেতিয়াও যে নিৰ্বাচনত হৰা নাই 2001ত তেওঁ বিধায়ক হৈছিলে 6ত বিধায়ক হৈছিলে 11ত বিধায়ক হৈছিলে 16ত বিধায়ক হৈছিলে 21ত বিধায়ক হৈছিলে আৰু এবাৰ এমপি হ'ল আৰু তেওঁ কেতিয়াও যি হৰা নাই এই গোটেইখিনি কথা তেওঁ জনাইছিলে আৰু তেওঁ কৈছিলে এদিন হিমন্ত বিশ্ব শৰ্মাই তৰুণ গগৈক কন্দুৱাইছিলে আৰু পিছত এতিয়া এনেকুৱা এটা পৰ্যায় পাবগৈ যে হিমন্ত বিশ্ব শৰ্মাই কান্দিব লাগিব এয়া ৰকিবুল হোসেনৰ উদাত্ত ভাষণ আছিলে তাৰপিছতে বৈদ্যুৎ বৰদলৈ ভাষণ দি ক'লে যে এ আই ডি এফ দলটো শূন্য হৈ গ'ল এ আই ডি এফ খতম হৈ গ'ল এতিয়া এ আই ডি এফৰ কেইবাজনো নেতাই যেনেধৰণে কংগ্ৰেছত যোগদানৰ কাৰণে আবেদন নিবেদন জনাইছে গতিকে ইউ এম এফৰ এই অৱস্থা হোৱাৰ বাবে ৰাজ্যবাসীক অসমবাসীক ধন্যবাদ জনাইছে কাৰণ তেওঁ লগতে এটা কথা কৈছে যে এ আই ডি এফ দলটোৱে এ আই ডি এফ গৌৰৱ গগৈয়ে কৈছে যে এ আই ডি এফ দলটোৱে হিমন্ত বিশ্ব শৰ্মাৰ লগত মিলি হিমন্ত বিশ্ব শৰ্মাই যেনেকৈ ক'ব দিয়ে আজমলে তেনেকৈ কয় গতিকে এই দলটো ধ্বংস হোৱাটো অসমৰ ৰাইজে বিচাৰিছিলে এতিয়া শূন্য হৈ গ'ল এতিয়া এই দলৰ আৰু কোনো ধৰণৰ চৰ্চা নাই এই দলটো ইতিহাস হৈ গ'ল বুলি জনাইছে আৰু বৈদ্যুৎ বৰদলৈ এটা তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে যে হিমন্ত বিশ্ব শৰ্মা বা বিজেপিয়ে এই যিটো আপোনাৰ মুছলমান সম্প্ৰদায়ৰ অসমত যিসকল লোক আছে তেওঁলোকক পাঞ্চিং বেগৰ দৰে ব্যৱহাৰ কৰে বক্সাৰসকলে যিধৰণে পাঞ্চিং বেগত ঘুচিয়াই আপোনাৰ ঠিক তেনেধৰণে মুছলমান লোকসকলক লৈ বিজেপিয়ে নিৰ্বাচন আহিলে ৰাজনীতি কৰে ভোট ভিক্ষা কৰে তেওঁলোকৰ ওচৰৰ ঘৰে ঘৰে যায় আৰু নিৰ্বাচন শেষ হৈ যোৱাৰ লগে লগে তেওঁলোকক আক্ৰমণ কৰে তেওঁলোকক বাংলাদেশী সজায় তেওঁলোকক বিভিন্ন ধৰণে বিদেশী সজায় তেওঁলোকক বিভিন্ন ধৰণে অপৰাধী সজায় আৰু তেওঁলোকক অত্যাচাৰ কৰে গতিকে তেওঁলোক ভাৰতবৰ্ষৰ হাৰে হিমজুৱে ভাৰতীয় নাগৰিক বুলি বৈদ্যুৎ বৰদলৈ যোৱাকালি উল্লেখ কৰিছিলে গতিকে এনেধৰণৰ এই তিনিওগৰাকী সাংসদক যিধৰণে সম্বৰ্ধনা দিলে ইয়াত কেইবাজনো বিধায়ক ইয়াত চুবাৰ আলী চৰকাৰ একে ৰচিদ আলম ৰেকিবুদ্দিন আহমেদ ইয়াত ভাস্কৰ বৰুৱা শিৱামণি বৰা নুৰুল হুদা ইয়াত ডাক্তৰ আছিফ নজৰ তেওঁলোকৰ উপস্থিতি আমি দেখিছিলোঁ আৰু বৰপেটাৰ বিধায়ক আব্দুল ৰচিদ আৰু গোৱালপাৰা পশ্চিমৰ বিধায়ক আব্দুল ৰচিদ মণ্ডল এই এনেধৰণে তেওঁলোকৰ আফতাবুদ্দিন মোল্লা ৱাজিদ আলী চৌধুৰী যিমানখিনি বিধায়ক আছে দলপতি দেৱব্ৰত শইকীয়াৰ কথা মই ক'লোৱেই গতিকে তেওঁলোকৰ আটাইকেইজন বিধায়কেই যোৱাকালি এই সম্বৰ্ধনা সভাত উপস্থিত আছিলে আৰু তাৰপিছত সভাখন সামৰি বিয়লিৰ ভাগত তিনিওজন সাংসদে নতুন দিল্লী অভিমুখে ৰাওনা হৈছে আৰু তাত এই বিধায়ক তিনিওজন সাংসদৰ লগতে নৱনিৰ্বাচিত সাংসদৰ লগতে প্ৰায় 18জন বিধায়কে তেওঁলোকো নতুন দিল্লীলৈ গৈছে তেওঁলোকে সাংসদ ভৱনটো চাব বা ৰকিবুল হোসেন ডাঙৰীয়া বা বৈদ্যুৎ বৰদলৈ ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়াৰ অ'থটেকিং চেৰেমনিত তেওঁলোকে অংশগ্ৰহণ কৰিব বিচাৰিছে যদি যেনেকৈ পাৰে আৰু সাংসদ ভৱনটো তেওঁলোকে চাব বিচাৰিছে আৰু সেইবাবে বিধায়কসকল তালৈকে গৈছে গতিকে পৰৱৰ্তী সময়ত যিধৰণৰ খবৰ আহে বিৰোধী ঐক্যমঞ্চৰ ফালৰ পৰা আমি সেই তেনে খবৰ আমি জনাই থাকিম আৰু আপোনালোকে চাই থাকিব নিজৰ অসম নৰ্থ ইষ্ট এই মুহূৰ্তত যিধৰণে কংগ্ৰেছে বিশেষকৈ তেওঁলোকে উৎসাহিত হৈছে গৌৰৱ গগৈ যোৰহাটৰ আসনখনক লৈ কাৰণ বিভিন্ন ধৰণে চৰকাৰী যন্ত্ৰ বা বিভিন্ন ধৰণে সাহসীয় দলৰ যি তাত এক দৌৰাত্ম চলিছিলে বা সকলোৱে যেনেধৰণে মন্তব্য আগবঢ়াইছিলে নিৰ্বাচনৰ পিছত আটাইকেইজন বিধায়কে আনি ৰিপৰ্ট দিছিলে ৰিপৰ্ট কাৰ্ড মুখ্যমন্ত্ৰীৰ ওচৰত দিছিলে সকলোৱে দিছিলে কোনোবাই যদি 20 হাজাৰ লিড দিম কোনোবাই কৈছিলে 5 হাজাৰ লিড দিম কোনোবাই 15 হাজাৰ লিড দিম কোনোবাই 30 হাজাৰ লিড দিম কোনোবাই 35,000 লিড দিম কিন্তু কাৰো লিড কাৰো কথা কামত নাহিলে ৰাইজেই জনাৰ্দন ৰাইজে সিদ্ধান্ত ল'লে আৰু তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈ যিয়ে লোকসভাত উদাত্ত ভাষণেৰে স্বয়ং প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহক অস্বস্তিত পেলাইছিলে সেইগৰাকী গৌৰৱ গগৈয়ে মণিপুৰৰ কথা সুধিছিলে আৰু মণিপুৰৰ লগতে অসমৰ বিভিন্ন ধৰণৰ যি বৰ্তমান সময়ৰ কথা বতৰা সুধি এই দুয়োগৰাকী দেশৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীক অস্বস্তিত পেলাইছিলে তেওঁ সমষ্টি সলনি কৰি হ'লেও তেওঁ জয়লাভ কৰিলে যোৰহাটৰ ৰাইজে
পুনৰ এবাৰ যি ধৰণে তেওঁক আশীৰ্বাদ দিলে আৰু তেওঁক তেওঁৰ জৰিয়তে চাবলৈ বিচাৰিছে লোকসভাত যে অসমৰ জ্বলন্ত সমস্যাবিলাক কেনেধৰণে তেওঁ তাত উত্থাপন কৰে। গতিকে তেওঁ ক'লেই যে মোক অসমত মোক দুটা বছৰ মোক এটা সুবিধা দিয়ক হাইকমাণ্ডে, এই দুবছৰৰ ভিতৰত মই গোটেই ৰাইজৰ ওচৰলৈ গৈ মই ৰাইজক সেৱা কৰিব বিচাৰোঁ। এতিয়া AICCয়ে বা ৰাহুল গান্ধীয়ে, জিতেন্দ্ৰ সিঙে বা প্ৰিয়ংকা গান্ধীহঁতে কেনেধৰণে তেওঁক সকলো দায়িত্ব কাটি CWC এটা খুব গুৰুত্বপূৰ্ণ দায়িত্ব কংগ্ৰেছ ৱৰ্কিং কমিটি গৈ তাৰপৰা কেনেধৰণে তেওঁক সেই এই দায়িত্ববিলাকৰ পৰা কাটি ৰাজস্থানৰ তেওঁ অবজাৰ্ভাৰ এইবিলাকৰ পৰা কাটি তেওঁক কেনেকৈ অসমত সংস্থাপন কৰিব দুটা বছৰৰ কাৰণে এইটো চাবলগীয়া হ'ব। গতিকে আমি যিকোনো খবৰ আহিলে আমাৰ দৰ্শক আমি জনাই থাকিম। ধন্যবাদ।